মই চেনেলৰ যোগেদি আপোনালোক আৰু অসমবাসীৰ সকলো ৰাইজলৈকে মই দেৱালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই সুৰেশ বৰা, মই নগাঁও ডিষ্ট্ৰিক্ট কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিলোঁ, মই যোৱাকালি ৰিজাইন দিছোঁ। মই এতিয়া অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওচৰত মই আহি বিজেপিত জইন কৰিছোঁ আৰু অলপ পিছত আমাৰ আপোনাৰ বিজেপি পাৰ্টি অফিচত আমাৰ ৰাজ্যিক প্ৰেচিডেণ্টৰ সন্মুখত লৈ আকৌ আমি তেওঁক লগ পাই আমি তাতো এটা ফৰ্মেলিটিছ হ'ব। মই অহাৰ কাৰণটো হৈছে মানে আজি বহুদিন ধৰি মই কংগ্ৰেছ পাৰ্টি কৰি আছোঁ, আপোনালোকে জানে, আৰু মই কেইবাবাৰো ইলেকশ্যন ব্ৰহ্মপুৰ সমষ্টিৰ পৰা খেলিছোঁ। তাত আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্ত ডাঙৰীয়া আছিল, তেখেতৰ লগত মই ইলেকশ্যন খেলিলোঁ। লাষ্ট ইলেকশ্যন মই জিতু গোস্বামী ডাঙৰীয়াৰ লগত খেলিলোঁ, 751টা ভোটত আমাৰ ৰিজাল্ট আহিলে, পৰাজয় হ'লোঁ। এতিয়া কথাটো হ'ল কি, মোৰ যিসকল সমৰ্থক আছিলে, সমৰ্থকসকলৰ ধৰি লওক মূলত বহুদিন ধৰি আছিলে, কিন্তু তেওঁলোকৰ বা মোৰ আশা আছিলে যে এবাৰ ভাল হ'ব, হ'লে মই তেওঁলোকক কিবা কৰি দিব পাৰিম, বিভিন্ন ধৰণৰ যাৰ যেনেকুৱা প্ৰয়োজন আছে তেনেকুৱাখিনি মানে কৰি দিব পাৰিম। কিন্তু যিহেতুকে মই নোৱাৰিলোঁ আৰু প্ৰায় দিনখিনি গৈ আছে, মই মোৰ সমষ্টিৰ মানুহখিনি গ্ৰেটাৰ ইণ্টাৰেষ্টত আচলতে মই বিজেপিত জইন কৰিছোঁ। মই এনেকৈ ভাবিছোঁ যে আহি থকা দিনখিনিত মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আজি ৰিকুৱেষ্ট কৰিছোঁ, কৈছে চাই দিম বুলি কৈছে, যে মোৰ যিখিনি মানুহ আছে সেই মানুহখিনিকো আমি বিজেপিলৈ আনিবলৈ চেষ্টা কৰিম আৰু লগতে তেওঁলোকক কিছুমান সুবিধা দিয়া কথা চাওক। মই তেনেকুৱা কথাক লৈ মই অহা নাই, মই এনেকৈ অনেষ্টলি কৈছোঁ আপোনালোকক, তাৰমানে মই মোৰ যিখিনি মোৰ সমৰ্থক, তাৰমানে সমৰ্থকখিনিক মই চৰকাৰৰ মানে যিখিনি সা সুবিধা সেইখিনি দিয়াবৰ কাৰণে মই মুখ্যমন্ত্ৰীৰ ওচৰলৈ আহিছোঁ, মই বিজেপিত জইন কৰিছোঁ আৰু মোচলি মোৰ মানুহখিনিও তেনেকুৱা লবি বুলি মই এতিয়া একো ক'ব নোৱাৰোঁ। একচুৱেলি মই এইটো ধৰি লওক, শুনক, মোক প্ৰথমতে ৰাজনীতিলৈ উলিয়াই অনা মানুহটো হৈছে ৰকিবুল হুছেইন ডাঙৰীয়া, আৰু তেখেতে আনি পেলাই আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগ কৰায়, দুয়োজনে সেই সময়ৰ আমাৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ছাৰৰ ওচৰলৈ লৈ গৈছিল আৰু তিনিওজনে মিলি পেলাই মোক এই আচলতে ৰাজনৈতিক ক্ষেত্ৰখনত মোক আগুৱাই নিছিল। আৰু এতিয়া মই বহুদিন ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত মই কাম কৰিলোঁ, আপোনালোকে জানে, গতিকে এতিয়া অলপ দিন আকান মোৰতো মোকতো আপোনাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোক উলিয়াই আনিছিলে একেটা সময়তে, গতিকে মই এতিয়া আকৌ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত মই অলপ দিন কাম কৰিব মই বিচাৰিছোঁ। আৰু মোৰ একেবাৰে মূল উদ্দেশ্য হৈছে, আপোনালোকে শেষৰ দিনাও গম পাব, মোৰ মানে সঁচাৰ্থত ক'বলৈ গ'লে মোৰ সমষ্টিৰ মানুহখিনিক মই মুখ্যমন্ত্ৰীৰ জৰিয়তে কিবা আৰু আমাৰ বিধায়কজনক জৰিয়তে এতিয়া মই কিবা দিব বিচাৰিছোঁ, কাৰণ এতিয়াও মানুহখিনিয়ে মোৰ মুখলৈ চাই পেলাই মানে যোৱা নাই, কিবাখিনি বিচাৰি যোৱা নাই, গ'লে চাগে দিব কিন্তু যোৱা নাই। কিন্তু তেওঁলোকৰ মনৰ কথাটো মই বহুদিন ষ্টাডি কৰিছোঁ, তেওঁলোকৰ মনে এইটোৱেই যে দাদা গুচি গ'লেই আমিও যাব পাৰোঁ, আৰু মোৰ মুখলৈ চাই পেলাই তেওঁলোকে যোৱা নাই, আৰু সেইটো মোৰ মানে সহ্যৰ অতি দুখ, মানে আপোনাৰ নিজৰ স্বাৰ্থত নহয়, মানে সমষ্টিৰ স্বাৰ্থতহে 100%। আপোনালোকে এই কথাটো মোক পিছতো আপোনালোকে ক'ব পাৰিব, কাৰণ আমিতো সকলো ভাই বন্ধু একেলগে থাকিমেই ন, মই একদম গ্ৰেটাৰ ইণ্টাৰেষ্ট মোৰ সমষ্টিৰ মোৰ মানুহখিনিৰ কাৰণে, লগতেতো আৰু যিসকল বিজেপি সমৰ্থক আছে সেইখিনিতো বিধায়ক ডাঙৰীয়াই কাম কৰিয়ে দিছে, গতিকে মোৰ মানুহখিনিও হওক কংগ্ৰেছৰ পক্ষে, কংগ্ৰেছৰ পক্ষে মই নিজেই আজি মই তিনিবাৰ ধৰি লওক ট্ৰাই কৰি পেলাই মই নিজেই ধৰি লওক ছাকচেছ হোৱা নাই, আৰু এতিয়া ধৰি লওক মই ব্ৰহ্মপুৰৰ যিটো ভোট পেটাৰ্ণটো মই দেখিছোঁ, বা ধৰি লওক ডিলিমিটেশ্যনৰ পিছত ব্ৰহ্মপুৰখন অকণমান আপোনাৰ আৰু বিভিন্ন জেগাৰ পৰা এটা সংযোগ হৈছে, এই জিঅ'গ্ৰাফিকেল এটা ছিটুৱেশ্যনত মই যে ব্ৰহ্মপুৰত আৰু মানুহক কিবা দিব পাৰিম মই সঁচাই আশা কৰা নাই, মানে নাই নাই, এইটো কেনেকৈ হ'ব পাৰে, শূন্য কেনেকৈ হ'ব পাৰে, শূন্যটো হোৱাৰ কথাই নাই, শূন্য কেতিয়াও হ'ব নোৱাৰে, মানে এটা পলিটিকেল পাৰ্টি কেতিয়াও শূন্য হ'ব নোৱাৰে, থাকিবই, মোৰ পিছত কালিলৈ হয়তো কোনোবা এজনে দায়িত্ব ল'ব, কিন্তু মোৰ কথাটো হ'ল কি যে এতিয়া মানুহে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বক অসমৰ মানুহে গ্ৰহণ কৰিছে আৰু সেইকাৰণে আমিও তেখেতৰ নেতৃত্বক লোৱা মানে মানি পেলাই আমি আশা কৰি আহিছোঁ যে ব্ৰহ্মপুৰৰ মানুহখিনি মই কিবা দিব পাৰিম আৰু কাম কৰিব পাৰিম। তেওঁ আৰু এটা কথা, তেখেতেতো মোক আনিছিলে, মই তেখেতৰ লগতো এটা ছাৰ্ভিচ দিয়াটো মোৰ দায়িত্ব বুলি মই ভাবিছোঁ, আৰু মই তেখেতক বিলিভ কৰা মূলত তেখেতৰ ব্যক্তিগতভাৱে মানে খুবেই ভাল, নাই মোৰতো লেটাৰখন যদি আপোনালোকে চাইছে তাতো মোৰ দলীয় অসন্তুষ্টি কোনো কথা নাই, মই কৈছোঁ খালি যে মই পাৰ্টি ছাৰ্ভিচ দিব পৰা নাই, মই ৰিজাইন কৰোঁ, তাতো তেনেকুৱা অসন্তুষ্টি মোৰ লিখা নাই।